फासीबजार और बृहत एलेका सह गुवाहाटी महानगर चार कन्टेनमेंट जोन तीक्ष्ण नजर आरक्षी कन्टेनमेंट जोन अत्यावश्यक सामग्री जोान प्रशासन रसिद बांधि ऊपर खाद्य और औषध जोान प्रशासन तम्बू टानी आरक्षी और अर्धसामरिक बाहन दी पहरा तृतीय दिनाओ निष्प्राण वाणिज्यिक प्राणकेंद्र फासीबजार प्रथमे मंगरू चाइनी और यार पिछते 17 जन व्यक्तिर देहत कोविड 19 पॉजिटिव हुआर पिछत महानगर चार अंचल कन्टेनमेंट जोन हिसाबे घोषणा फासीबजार बृहत एलेका कन्टेनमेंट जोन फटाशिलर जी एस कलोनी कन्टेनमेंट जोन कुमारपाड़ार कुमार नार्सिंग होम समीपवर्ती उपपथ कन्टेनमेंट जोन शांतिपुर पूबाली पथ कन्टेनमेंट जोन विगत तीन दिन चार अंचल कन्टेनमेंट जोन क्यक्ति कन्टेनमेंट जोन ऊलो नारे सुम नतिबाद जीवन कन्टेनमेंट जोन अत्यावश्यक सामग्री जोान धरीसे प्रशासने रसिद बांधि ऊपर एकदरे खाद्य और औषध जोान धरीसे आरक्षी प्रशासने एया कुमारपाड़ार कन्टेनमेंट जोन दृश्य द्वितीय महलात थका एजन व्यक्तिये तललै पेलाय दिछे एडाल रसी आरु एई रसी प्रशासन और आरक्षीर लोके खाद्य और औषध बांधि दिछे आरु ऊपरलै एकदरे रसिद बांधि दिया खाद्य और औषध लै गैछे व्यक्तिजने এতিয়া এইদৰে বৃদ্ধ লোকসকলক খাদ্য ঔষধ তথা অত্যাৱশ্যকীয় সামগ্ৰীৰ যোগান ধৰিছে আৰক্ষীয়ে কোনো মুহূৰ্তত যদি শাসনকাৰী বা কোনো মুহূৰ্তত যদি দমনকাৰী হিচাপে অৱতীৰ্ণ হৈছে কিন্তু তাৰ পিছ মুহূৰ্ততে সহায়কাৰী হিচাপে এই মুহূৰ্তত সহায়ৰ হাতো আগবঢ়াইছে এই খাকী পোচাকধাৰী অসম আৰক্ষীৰ জোৱানসকলে কিয়নো যি কন্টেইনমেণ্ট জোনত আমি উপস্থিত আছোঁ সেই কন্টেইনমেণ্ট জোনৰ ভিতৰত থকা আৱাসীৰ অতি প্ৰয়োজনীয় সামগ্ৰী যিসমূহ আছে তেওঁলোকে বাহিৰৰ পৰা কন্টেইনমেণ্ট জোনৰ পৰিসীমাৰ বাহিৰৰ পৰা তেওঁলোকে যোগান ধৰাৰ বাবে অহৰহ চেষ্টা কৰিছে হয় তেনেকৈ আমি বহুত মানুহক সহায় কৰিছোঁ আমি আজি তিনি দিন ধৰি সহায় কৰি আছোঁ কেইজনমান আমাৰ এই কণ্টেইনমেণ্ট জোনৰ ভিতৰত এম এছ ৰোডৰ কেইগৰাকীমান বাসিন্দা আছে তেওঁলোকৰ কোনো নাই বৃদ্ধা অকলশৰীয়া গতিকে তেখেতসকলক আমি যিমান পাৰিছোঁ আমি সহায় কৰিছোঁ কুমাৰপাৰা কণ্টেইনমেণ্ট জোন এলেকাত অস্থায়ীভাৱে তম্বু টানি আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে দি আছে পহৰা কোনো লোক যাতে কণ্টেইনমেণ্ট জোনৰ পৰা ওলাব নোৱাৰে অথবা সোমাব নোৱাৰে ইয়াৰ বাবে কণ্টেইনমেণ্ট জোনত তীক্ষ্ণ দৃষ্টি আৰক্ষীৰ এয়া শান্তিপুৰৰ পূবালী পথৰ কণ্টেইনমেণ্ট জোন আত্মীয় পৰিচিত ব্যক্তি অথবা বন্ধুৱে আহি প্ৰয়োজনীয় সামগ্ৰীৰ যোগান ধৰিছে তেওঁলোকক মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ অন্যতম কণ্টেইনমেণ্ট জোন কুমাৰপাৰাৰ সমীপৰ যে শান্তিপুৰৰ ৰেলগেট আছে শান্তিপুৰৰ ৰেলগেটৰ পূবালী পথৰ কণ্টেইনমেণ্ট জোনত উপস্থিত আছোঁ বৃহস্পতিবাৰে এই পূবালী পথটোতে কণ্টেইনমেণ্ট জোন হিচাপে জিলা প্ৰশাসনে ঘোষণা কৰিছিল আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে কণ্টেইনমেণ্ট জোনৰ ভিতৰত যিসকল বাসিন্দা আছে তেওঁলোকৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অভাৱ হোৱাৰ লগে লগে তেওঁলোকৰ আত্মীয় কোনোবা তেওঁলোকৰ পৰিচিত ব্যক্তি কোনোবা আহি তেওঁলোকৰ যিসমূহ সামগ্ৰী প্ৰয়োজন হয় তেওঁলোকক দিছে কাৰণ সংকটৰ সময়ত এয়া সহযোগৰ সময় প্রশাসন তথা ফাঁসিবজার নাগরিক সমাজে অত্যাবশ্যকীয় সামগ্রীর যোগান ধরেছে কন্টেইনমেন্ট জোনত থাকা ব্যক্তিসকললৈ কিন্তু ইয়ার মাজতে আত্মীয় তথা বন্ধুয়েও প্রয়োজনীয় সামগ্রী লৈ আহিছে তেওঁলোকৰ আপনজনলৈ এইখিনি সামগ্রী আমি তেওঁলোকক গৈ রাস্তার পৰা যিটো সিস্টেমৰ হেৰি দি আছো আৰু আমি নিজেই যিখিনি পাৰো আৰু তেওঁলোকক হেৰিখিনি দি আছো আৰু ফাঁসিবজাৰৰ কণ্টেইনমেণ্ট জোনত হঠাৎ অসুস্থ এগৰাকী বয়োজ্যেষ্ঠ মহিলা ব্যক্তিগত বাহনেৰে চিকিৎসালয়লৈ নিয়া হ'ল মহিলাগৰাকীক ফাঁসিবজাৰৰ এছ আৰ চি বি ৰোডত হঠাৎ অসুস্থ হৈ পৰা এইগৰাকী বয়োজ্যেষ্ঠ মহিলাক এইদৰে দাঙি নি ব্যক্তিগত বাহনেৰে লৈ যোৱা হৈছে চিকিৎসালয়লৈ কণ্টেইনমেণ্ট জোনৰ ভিতৰত এতিয়া এইদৰেই অতিবাহিত হৈছে তেওঁলোকৰ জীৱন ঘৰতে থাকি কৰোনাৰ বিৰুদ্ধে যুঁজ দিছে তেওঁলোকে প্ৰশাসন আৰক্ষীক সম্পূৰ্ণৰূপে সহযোগ কৰিছে কণ্টেইনমেণ্ট জোনত থকা সকলো বাসিন্দাই ইপিনে তৃতীয় দিনৰ বাবেও নিষ্প্ৰাণ বাণিজ্যিক প্ৰাণকেন্দ্ৰ ফাঁসিবজাৰ কামৰূপ চেম্বাৰছ অৱ কমাৰ্চে তিনিদিনৰ বাবে ফাঁসিবজাৰৰ দোকান কাৰ্যালয়কে ধৰি সকলো বন্ধ ৰখাৰ নিৰ্দেশ দিয়াৰ পিছত সদাব্যস্ত ফাঁসিবজাৰ এতিয়া এইদৰেই নীৰৱ হৈ পৰিছে ফাঁসিবজাৰত উপস্থিত হলি যোগান বিভাগৰ মন্ত্ৰী ফণীভূষণ চৌধুৰী
খাদ্য সংকট হওয়ার তেনেধরনের কোনো ধরনের আমি আশঙ্কা করা নাই, খাদ্য সংকট নহয়। কিন্তু আমি কেন ধরনের খাদ্য সংকট নোহাকে থাকবে পড়ে আমার যখন অসুবিধা আছে সেইখানে চেম্বার্স অফ কমার্সের বহি অসুবিধা আঁতর করার কারণে আমি আসলে ইয়ালে আইসো। ইপিনে কন্টেইনমেন্ট জোনের পর মুক্ত হল জিএমসিএইচর দুটাক হোস্টেল। ডক্টর লিথিকেশ ডিএসর দেহত কোভিড পজিটিভ পোৱাৰ পিছত এই হোস্টেল দুটা কন্টেইনমেন্ট জোনলৈ রূপান্তর করা হয়েছিল। অবশ্যে এতিয়াও আঞ্চলিক দন্ত চিকিৎসালয়ৰ চিকিৎসক ছাত্রী ডক্টর দীপা ডেকার দেহত কোভিড পজিটিভ পোৱাৰ পিছত এতিয়াও কন্টেইনমেন্ট জোনত আছে দন্ত চিকিৎসালয়। কেমেরা পার্সন জিতু বৰুৱা আৰু মনোজ ডেকাৰ সৈতে পার্থপ্রতিম ঠাকুরিয়া আৰু হাফিজুর রহমান, নিউজ লাইভ, গুৱাহাটী।